মই তহঁতৰ কাৰণে খোৱা বস্তু ৰুমলৈকে লৈ গৈ আছোঁ যোগাৰ কৰিব নালাগে খোৱা বস্তুখিনি যোগাৰ কৰি দি লওঁ তাৰপিছত ময়ো শুম এতিয়া যাচোন তহঁতে ৰুমলৈ লোকু ইমানকৈ জেদ কৰাৰ বাবে ৰাজুই নিজৰ নৱবিবাহিত পত্নী কবিতাক লৈ নিজৰ ৰুমলৈ গুচি গ'ল আৰু লোক দাদাক বৌকৰ কাৰণে খোৱা বস্তু বনাব ধৰিলে কিছু সময়ৰ পিছৰ কথা এয়া হ'ল ডাঙৰ নবৌ বৰ্ণালী বৰ্ণালীয়ে বিচনাতে বহি নিজকে নিজে কিবা ক'বলৈ ধৰিলে আই হি এতিয়াহে ভাল লাগিছে টোপনি মাৰি গোটেই ৰাতিখন টোপনি খতি কৰি মোৰ ওচৰ বিষাই গৈছিলে আৰু কাপোৰযোৰ খুলিবই নহ'ল বিয়া বুলিহে লৈছিলোঁ এই পাটৰ কাপোৰযোৰ এতিয়া খুলি থওঁ থৈ লোকক একাপ চাহ বনাবলৈ কওঁ তেতিয়াহে মোৰৰ বিষটো ভাল হ'ব চাগে লোকু লোকু চাহ একাপ দিবাচোন মোক অঁ বৌ শুনিছোঁ ৰ'ব এয়া হ'ল মাজু নবৌ পাহি ডাঙৰ বৈক বৰ্ণালীয়ে লোকক চাহৰ কথা কোৱাৰ লগে লগে তাইও লোকক মাতিব ধৰিলে লোকু অঁ লোকু ৰ'বা চাহ একাপ মোলৈকো বনাবা কিন্তু এটা কথা শুনাচোন চাহৰ লগত খাবলৈ কিবা এটা বনাবাচোন বহুত ভোক লাগিছে অঁ হ'ব দে বৌ মই লৈ গৈ আছোঁ অলপমান ৰখা লুকুই পাকঘৰৰ সকলো কাম সামৰি অকণমান লাইজ ল'বলৈ যাব ওলাওঁতেই দুই নবৌৱাকে তাইক চাহ আৰু নাস্তা বনাব কোৱা দেখা পায় কাকো একো নোকোৱাকৈ সিহঁতৰ বাবে চাহ নাস্তা বনাব লাগি গ'ল আচলতে লুকুৰ মাক দেউতাক সৰুতে ঢুকাইছিলে তেতিয়াৰে পৰা লুকুৰ দায়িত্ব তিনি ভাইয়ে জয় ৰাতুল আৰু ৰাজুৰ ওপৰত লোকো সিহঁতিনোৰে অতি মৰমৰ কিন্তু ডাঙৰ নবৌক দুজনীয়ে লোকক একেবাৰে দেখিব নোৱাৰে সিহঁতে যিমানবিলাক কাম আছে ঘৰৰ সকলোবোৰ কাম লোকৰ হতুৱাই কৰায় কিন্তু সিহঁত দুজনী একো কাম নকৰি খালি ৰুমতে বহি থাকে বহেক দুজনী এক নম্বৰ কাম চোৰ কিন্তু সিহঁতৰ ব্ৰেইনটো বহুত চতুৰ সিহঁত দুজনীয়ে গিৰিয়েঘাটৰ আগত লোকক বহুত মৰম কৰা দেখায় কিন্তু গিৰিয়েহঁত অলপ ইফাল সিফাল হ'লেই তাৰ ওপৰত অৰ্ডাৰ চলোৱা আৰম্ভ কৰি দিয়ে লুকু কোনোদিন কাকো একো নকৈছিল তাই বিচৰা নাছিল যে তাইৰ বাবে ঘৰখনত কাজিয়া পেচালৰ সৃষ্টি হওক কিন্তু এতিয়া ঘৰখনত আৰু এজনী বয়স হ'ল লুকুই মনতে ভাবিলে ডাঙৰ নবৌ দুজনীটো একেবাৰে ভাল নহয় মোক অলপো মৰম নকৰে এতিয়াবা সৰু নবৌজনী কেনেকুৱা হয় দেখাততো নবৌ ভাল যেনে লাগিছে নাজানো আৰু কি হয় লুকুৱে আজি ৰাতিপুৱা সকলোতকৈ সোনকালে উঠি পাকঘৰত সকলোৰে বাবে খোৱাৰ যোগাৰ কৰি আছিল কিয়নো আজি কবিতা নভৱেকৰ সেইখন ঘৰত প্ৰথম দিন অলপ সময়ৰ পিছতহে কইনা চোৱা মানুহেৰে গোটেই ঘৰখন ভৰি ফুৰিব গতিকে সোনকালে খাদ্য বস্তুবিলাক বনাই লৈ তাই আজৰি হ'ব বিচাৰিছিল তেনেতে সৰু নভৱেক কবিতা পাকঘৰলৈ বুলি সোমাই আহিল আৰে লুকু মইতো ভাবিছিলোঁ তুমি শুই আছিলা বুলিহে এতিয়াই চাহ বনাইছা যে কোনোবা ঘৰত আলহী আহিছে নেকি আৰে নাই নাই বৌ মানে ডাঙৰ আৰু মাজুবোৰ শুই উঠিল যে তেওঁলোকৰ বাবেহে চাহ বনাই আছিলোঁ আপোনাক কিবা লাগে নেকি বৌ আচ্ছা অঁ নালাগে নালাগে মানে মই তোমাক সুধিব খুজিছিলোঁ যে ডাঙৰ বৌহঁত ক'ত আছে মই অহাৰ পৰা দেখাই নাই দেখোন অঁ বৌহঁতৰ বিয়া চোৱা টোপনি শেষেই হোৱা নাই ৰ'ব অলপ পিছত গা পা আহিলে মই আপোনাক নিজেই লৈ যাম বৌহঁতৰ ওচৰলৈ তেতিয়া চিনাকি হ'ব পাৰিব অঁ হয় নেকি ঠিক আছে দিয়া হ'ব দিয়া তেনেহ'লে এতিয়া মই তোমাক অকণমান সহায় কৰি দিওঁ আৰে নালাগিব তুমি আৰাম কৰাকৈ যোৱা এইখন ঘৰত তোমাৰ আজি প্ৰথম দিন আৰু মই তোমাক অন্তত আজিৰ দিনটোত একো কৰিব নিদিওঁ আৰু কিবা লাগিলে মোক ক'লে হ'ল মই আপোনাক দি আহিম নহয় যাওক এতিয়া আপুনি অলপমান আৰাম কৰককৈ অলপ পিছত আকৌ কইনা চোৱা মানুহবোৰ আহিব নহয় তেতিয়া আপুনি ৰেষ্ট ল'বলৈ সময় নাপাব এতিয়া যাওক ৰুমতে মই অকণমান পিছত আপোনাৰ খোৱা বস্তু ৰুমতে দি থৈ আহিম ইয়ালৈকে আহিব নালাগিব অঁ হয় নেকি হ'ব দিয়া মোৰ পিছে তোমাক অকলে অকলে কাম কৰি থকা দেখা পাই বেয়া লাগিছে সেইবাবেহে সহায় কৰিব ওলাইছিলোঁ এতিয়া তুমিও ইমানকৈ কৈছা ঠিক আছে দিয়া তেতিয়াহ'লে মই ৰুমলৈকে যাওঁ কোনোবা আলহী আহিলে মোক মাতি দিবা দেই অঁ হ'ব হ'ব দিয়া মই তোমাক মাতি দিম যোৱা এতিয়া ৰুমতে অলপ ৰেষ্ট লোৱাকৈ ঠিক আছে দিয়া কবিতাই এইবোৰ দেখি আচৰিত হৈছিল যে লোকে ইমান সৰু ছোৱালীজনীয়ে ঘৰখনৰ সকলো কাম অকলে কৰি থাকে কিন্তু ডাঙৰ নৱয়সহঁতৰ একো খবৰেই নাই দেখোন বৰ্তমান তাইক কাকো একো নক'লে কাৰণ তাই আজি সেইখন ঘৰত প্ৰথম দিন আৰু এইবোৰ ভাবি ভাবিয়ে তাই নিজৰ ৰুমলৈ গুচি গ'ল কিছু সময়ৰ পিছত ওচৰৰে খুৰী এগৰাকী লোকুহঁতৰ ঘৰলৈ ন কইনা চাবলৈ আহিল প্ৰণালী আমাৰ ন কইনা দুখন বৰ ধুনীয়া অঁ একেবাৰে হিৰাৰ দৰে জিলিকেই আছে আমাৰ কিন্তু ৰাজুৱে একেবাৰে বাচি বিচাৰি আনিছে দেই আই লাখ লখিমীৰ দৰে অঁ খুৰী আপুনি একেবাৰে সঁচা কথাই কৈছে আমাৰ কবিতা একেবাৰে শীৰাৰ দৰে হ'ব দিয়া বৌ ইমানকৈ যদি ন কইনাৰ আগত গুণবখানি থাকা তাই কিন্তু ওপৰৰ পৰা ননমাই হ'ব হ'ব আৰু কিমান গুণবখানি থাকা তেতিয়াৰ পৰা অহাৰ পৰা খুৰীয়ে কেৱল কবিতাৰ কথাই কৈ আছে আমাকতো কোনোদিন ভাল বুলিও নকয় খুৰীয়ে অঁ তহঁতকো কৈছিলোঁ তহঁতে যেতিয়া বিয়া হৈ আহিছিল তেতিয়া কৈছিলোঁতো তহঁতৰ শা শুইৰেহঁতৰ আগত কিন্তু এতিয়া আৰু মই তহঁতৰ লক্ষণবোৰ দেখি দেখি আৰু এতিয়া নকওঁ আৰু এতিয়াতো ন বোৱাৰী শলাগ ল'ব লাগিবই এইও জানোচা পিছলৈ কি বা হয় দেখাই শুনাই কিন্তু ভাল যেনে লাগিছে ভাল হ'ব যেনে লাগিছে এইবাৰ মোৰ হয় দিয়া খুৰী তুমিতো আমাক কোনোদিনে ভালেই নেদেখা আৰু কবিতা শুনাচোন তুমি কিন্তু আজিৰ পৰা আমাৰ মতে চলিব লাগিব আমি যিদৰে শিকাওঁ তেনেদৰে সকলো কাম কৰিব লাগিব কৰিবানে আৰে কি কৈছা তোমালোকে তোমালোক দুজনীজনো তাইৰ শাহুৱে আৰু তোমালোকে যে কি কথা কোৱা তাই কেউ করব তাই তোমালকে কোৱা তোমালোকেতো কিবা বেয়া কাম কৰিবলৈ কব পাৰা তাইৰোতো নিজৰ বিবেক বিবেচনা বুলি বস্তু এটা আছে সেইদরে আরে খুড়ি হাহুমা নহলেও কি হল আমিতো তাই যা হাহু ন এইখন ঘৰৰ নিয়ম নীতিবিলাক তাই আমি শিকাব নহলে কোনে শিকাব হুম যে মই তহঁতৰ নিয়ম নীতি ইমান দুজনীয়ে একো শিকিব নোৱাৰিলে একু ন আর কি শিকাবি তহঁতে মোৰ চব জনা আছে তুমি আমাক কিয় ইমান বেয়া পোৱা খুৰী আমিতো তোমাক একো অন্যায় কৰা নাই অন্যায় কৰা নাই হয় কিন্তু তহঁতি যে এইখন ঘৰত কি কৰি থাকক মই সকলোবোৰ জানো নহয় আগতে তহঁত দুজনীয়ে ভালকৈ নিয়মবোৰ শিকি লচোন তাৰপিছত কবিতা শিকাবি তহঁতে জানো লোকক গোটেই ঘৰখনৰ দায়িত্ব সোপা দি পেলাই তহঁতে দুজনী বিচনাৰ ওপৰত বহি নাথাকক একো এটা কামতে সহায় কৰি নিদিয় মই এইবোৰ নাজানো বুলি ভাবিছোঁ আমাৰ ঘৰৰ ওচৰৰ সকলো মানুহেই জানে বুজিছ মাত্ৰ তহঁতৰ গিৰিয়েৰীহঁতেহে এইবোৰ কথা গম নাপায় কিন্তু এদিন আহিব চাবি তহঁত গোটেইকেইজনী ধৰা পৰি মৰিবি হ'ব দিয়া খুৰী এতিয়া আৰু একো নক'বা মই আহিছোঁ নহয় গতিকে লুকৈ আৰু এইখন ঘৰত কষ্ট পাবলৈ নিদিওঁ মই খুৰীৰ এইখিনি কথাতে খং উঠি ডাঙৰ নবৌ আৰু মাজু নবৌৱে তাতে নানান ধৰণে গালি পাৰিব ধৰিলে তেনেতে লুকু আহি কিবাকৈ কাজিয়াখন ভাঙি দিলে হ'ব দিয়া খুৰী আৰু কাজিয়া পেচালখন নকৰিবা আজিৰ দিনটোত অন্ততে এইবোৰ হ'লে ভাল নেদেখি নহয় তোমালোকে মনে মনে থাকাচোন ডাঙৰ নবৌ আৰু মাজৰ নবৌ মোক একো কষ্ট নিদিয়ে এইবোৰৰ হৈ তুমি তেওঁলোকক একো নক'বা খুৰী আৰু আজি কবিতা নবৌৱৈ এইবোৰ শুনিলে কি বুলি ভাবিব আজি তেখেতৰ আজি আমাৰ ঘৰত প্ৰথম দিন গতিকে হ'ব দিয়া সকলোবোৰ মনে মনে থাকা আৰু এতিয়া মই চাহ আনিছোঁ চাহ খোৱা সকলোৱে চাহ তাহ খালে এতিয়া খুৰী যাবলৈ ওলাইছে যোৱাৰ সময়ত কবিতাক তেখেতে ক'লে কবিতা মাজনী চাহ তাহ খালোঁ যেতিয়া এতিয়া ঘৰলৈ গৈ থাকোঁ ভাতো বনাব লাগিব নহয় হেৰি কৰিবাচোন এদিন লোকৰ লগতে আমাৰ ঘৰৰ পৰা আহিবা আমাৰ ঘৰখনো চাই আহিবা আমাৰো এজনী লোকৰ নিচিনা ছোৱালী আছে দুয়োজনী বহুত ভাল বান্ধৱী হয় তুমি যাবা দেই বৰ্ণালী আৰু পাহি মই এতিয়া আহোঁ তোমালোক সকলোৱে মিলাপ্ৰীতিয়ে থাকিবা আৰু কবিতা আজিৰ পৰা এইখন ঘৰ তোমাৰ নিজৰ ঘৰ বুলি ফুৰিবা আৰু লোকক তোমাৰ নিজৰ ভণ্টিৰ দৰে মৰম কৰিবা আৰু ভাল বেয়া সকলোবোৰ চাই মেলিহে কৰিবা বুজিছা এইখন ঘৰক যাতে তুমি ভালদৰে ধৰি ৰাখা এতিয়া মই আহোঁ হ'ব খুৰী মই যাম দিয়ক আপুনিও আহি থাকিবচোন মাজে মাজে হ'ব দিয়া আহিম দিয়া বাৰু মই মাজে মাজে দিয়া তাতে থাকা দেই সকলো আহোঁ

আজিতো তুমি সকলোবোৰ নিজাতেৰে বনাইছা আৰু কালি মান ধৰোঁতেও মই তোমাক একো দিবলৈ নহ'ল এয়া লোৱাচোন মই তোমাৰ বাবে এটা গিফ্ট আনিছোঁ থেংক ইউ দাদা বোৱাৰী কবিতা ময়ো তোমাৰ বাবে এটা গিফ্ট আনিছিলোঁ সাধাৰণ গিফ্ট এতিয়া আনিছোঁ দেই লোৱাচোন এইটো ঠিক আছে দাদা অফিচলৈ যা দে হ'ব দে ভণ্টি আমি যাওঁ তহঁতেও খা এতিয়া আৰু বৰ্ণালী আৰু পাহি তোমালোক দুজনী তাতে কি কৰি আছা তোমালোকেও ওচৰলৈ আহা চাৰিওজনীয়ে একেলগে নাস্তা কৰা কবিতা থাকা দেই আমি যাওঁ অফিচলৈ দেৰি হ'ব নহ'লে

সেইবোৰ দেখি শুনি মাজুনবৌ আৰু ডাঙৰ নবৌ ভিতৰি ভিতৰি জ্বলি পুৰি শেষ হৈ গৈছিলে কিন্তু এতিয়া মুখৰ আগত কাকো কোনে একো ক'ব পৰা নাছিলে আৰু সকলোৱে নাস্তা কৰাৰ পিছত সিহঁত দুজনী ৰুমলৈ বুলি গুচি গ'ল নাস্তা কৰাৰ পিছত দুই বৌয়াকে নিজৰ ৰুমত গৈ ফুচুৰ ফুচুৰ কৰি থাকিল আৰু কবিতাকো সিহঁতৰ ৰুমলৈ মাতি পঠালে বৌ মাতিছিল মোক অঁ কবিতা ময়ে মাতিছিলোঁ তোমাক কিছুমান কথা বুজাই দিবলগীয়া আছিল যদি তুমি বুজিবলৈ চেষ্টা কৰা ক'ব পাৰোনে অঁ কওক ন বৌ কি কথা আছিলনো কবিতা তুমি ঘৰখনৰ কামবোৰক লৈ বেছি ব্যস্ত হৈ পৰিছা এইবোৰ কৰিবলৈ একো দৰকাৰ নাই নহয় আৰু আমাৰ ঘৰত লুকু আছে নহয় লুকু সকলোবোৰ কাম ভালকৈ চম্ভালি লয় গতিকে তুমি এইবোৰ কৰিব নালাগে আজিৰ পৰা শুনিছানে মোৰ ভাল নালাগে বৌ লুকু সকলোবোৰ কাম অকলে কৰি থকা দেখিলে সেইবাবেহে মই তাইক অকণমান সহায় কৰি দিছিলোঁ কবিতা তুমি বুঝি পোয়া নাই আমি এবো বই ভালৰ বাবে বাবই তাই দেখাটো ইমান ভাল নহয় তাতে যদি আক ঘর কামো তেতিয়া হলে বিয়া কেনে কাম কৰিব সেইভাবে হে আমি তাই সকলো কাম করবলে হুম নহয় যদি কি তিনও ভাইকে বছৰ মানৰ পৰা তাই বিয়ার কারণে সকলো যুঁজা চলাই আছে যৌতুকত বস্তু দিবলৈ বহুত টকা গোটাই থৈছে কিন্তু বিয়া ঠিক নহল তাইৰ এতিয়া সেইকাৰণে আমি ভাবিলোঁ যে ৰঙৰ পেৰেটো একো নহ'ল নহ'লেই কিজনী গুণেৰে তাইৰ বিয়াখন ঠিক কৰিব পাৰোঁ কিজানি তাইৰ ভাগ্য ফুল খায় আৰু তাই কাৰোবাৰ পচন্দ হয় সেয়েহে তাইক কাম কৰিবলৈ কওঁ কিজানি কাম কৰা দেখিলে কাৰোবাৰ পচন্দ হয়েই কিন্তু বৌ এইটো জানো ভাল কথা হৈছে আরে কবিটা তুমি ইমান মাথা মারিবো না লাগে আর হনা লুকুৰ ভাইয়া ঘটোৰ আগতে তুমি এবো কথা এ কোনকুৱা হিহতে নেউৰে মুৰত আমাৰ চাহু আৰু হহৰে লুকু গুণৰ কথা বৰকৈ হুমাই থৈ গৈছে ইমানে যদি তে গুণৱতী হয় তেতিয়াহে ইমান দিনে ইয়াতে পই থাকিবলৈ কেন নহল হয় কেতিয়াবা নিজৰ খৰখন হোনি কৰিব পাইলে হয় বুজিছানে কবিতা ডাঙৰ বয়ে একদম ঠিক কথাই কৈছে ঘৰখনৰ কাম সোপা কৰি মৰিব তোমাৰ কি ইমান দরকার পৰিছে আৰামত ৰুমত বহি খোৱা আৰু খোৱা কাম কৰিবলৈ লুকু আছে আৰু যেতিয়া আর যেটা অফিচৰ পৰা আহি পায় কাম কৰি থকা দেখুৱাবা কিন্তু যেতালেক সকলোবিলাক ৰেডি করিয়ে থয় মজার কথা এইটোৱেই যে তাই নিজৰ ভাইহত এইবোৰৰ বিষয়ে একো নকয় বুজিছা হুম কবিতা তুমি ভয় করব এটা বুঝিলা নয় সকোব কথা আমি কিহরভাবে লোক কাম দিও তাই বিয়া হক বুলাই আমি কাম করবো বুঝিসা হয় হয় বৌ বহুত ভালকে বুঝিলি দিয়ে এটা মানে যাও নেওয়া কিন্তু রুমলেহে যাবা দে আর পাক ঘরলে নয় কিন্তু শুনে যা যা এটা রুম যা আরাম করা ঠিক জায়গাতে মাইলনে নে বৌ ঠিক জায়গাতে মারিলে এতিয়া কবিতাও আমার টিমে আহিল তেনেহ'লে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টি ইমানতে শেষ কৰিলোঁ ইয়াৰে ছেকেণ্ড পাৰ্টটো আপোনালোকে অহা খণ্ডত দেখিবলৈ পাব যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ